আজি গাঁৱত আমাৰ 3 নম্বৰ দিন আৰু ৰাতিপুৱাই অথৰ্ব উঠি এইবিলাক কি কৰি আছে চাওকচোন, সি মাটিৰে কি কি বনাই আছে এইবিলাক। গাঁৱত আহি সেইবোৰ কৰি সি খুব ভাল পায়। আৰু এয়া চাওক কি কিৰে বনাইছে, কেক বনাইছে বোলে সি এইবিলাক। আমি সৰুতে কোকৰাত বনাইছিলোঁ, নাৰিকলৰ যে এইটো যে থাকে যে, সেইটো কোকৰা বুলি কয় ন, সেইটো বনাইছিলোঁ। এতিয়া আমাৰ ইহঁতে এইবিলাক কৰি আছে আৰু এওঁলোকে বল খেলি আছে। গাঁৱত আহি অথৰ্বই খেলিম বুলি আহিছে, কিন্তু পুৰা এনজয় কৰিছে সি। এয়া বল খেলি আছে ধুনীয়াকৈ, কাৰণ ইয়াতে সিমান এইবোৰ নাপায়, সি অকলে থাকে ন ইয়াতে, সেইকাৰণে গাঁৱত যে পুৰা ভাল পায় আৰু। এনেকৈ গোটেইকেইটাই বল খেলি আছে। আকৌ মই এইফালে ভাবিলোঁ বৰশীকে বাৰু এবাৰ আহিছোঁ, যাতে এইটোও এবাৰ কৰি যাওঁ। আৰু এটা মাছ আহিছিলে, আহি মাছটোতো পৰিয়ে গ'ল, ধৰিবই নোৱাৰিলোঁ। তাৰপিছত অথৰ্বতে গা ধুবৰ কাৰণে নামি গ'ল, আৰু অথৰ্ব তাত এইবোৰ নাপায় কিনে ইয়াতে সি এইবিলাক কৰিব খুব ভাল পায়। এনেকৈ গা ধুবৰ কাৰণে সি পূৰা ৰেডি হৈ গৈছে একদম। অলপ অলপ ভয়ো কৰে সি। যাব নালাগে, আজি আমি যামগৈ। আকৌ সেইকাৰণে এইবিলাক পেকিং চেকিং অলপমান লৈ লৈছোঁ, ভাতকেৰেলা গছৰে জলকীয়া কঁঠালৰ গুটি জয়া এনেকৈ গোটেইখিনি অকণমান নেমু চেমু লৈছোঁ, কাৰণ আজি যাব লাগিব আমি। আৰু এইবিলাক পেকিং কৰি লৈ আমি খাই লৈ ওলাই আহিলোঁ। অথৰ্বৰ গাটো মনটো খুব বেয়া, কাৰণ তাৰ আহিব লগা হ'ল, থাকিলে খেলিব পাৰিলোঁ, কিন্তু আহিবতো লাগিবই কাৰণ ডিউটি আছে আমাৰ। থাকিলোঁ 3 দিন এনেকৈ পাৰ কৰিলোঁ গৰম বন্ধটো তাৰ লগত। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্টত লিখিব কোনে ক'ত গৈছে, গৰম বন্ধত কি কি কৰিছে, সকলো জনাব। বাই বাই।